অগপক তৃণমূলৰ পৰা শক্তিশালী কৰাৰ সংকল্প। ৩৮ সংখ্যক প্ৰতিষ্ঠা দিৱসত ঘোষণা সভাপতি অতুল বৰাৰ। পৰিৱৰ্তিত ৰাজনৈতিক পৰিস্থিতিত অগপক তৃণমূলৰ পৰা শক্তিশালী কৰাৰ সংকল্প সভাপতি অতুল বৰাৰ। যে অসমৰ মাটিত অসম গণ পৰিষদক শক্তিশালী কৰিবলৈ আৰু নতুন প্ৰজন্মৰ যুৱক যুৱতী আহিব, অসম গণ পৰিষদক শক্তিশালী কৰা মানে অসমত আঞ্চলিকতাবাদ শক্তিশালী কৰা আৰু অসম সুৰক্ষিত হোৱা। শুকুৰবাৰে অসম গণ পৰিষদে উদযাপন কৰে ৩৮ সংখ্যক প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত ভাষণ আগবঢ়াই দলটোৰ সভাপতি অতুল বৰাৰ দলীয় সমৰ্থকক আহ্বান। দলটোক ৰাইজৰ সেৱাৰ মাধ্যম হিচাপে লওক কৰ্মীসকলে। আমি সকলোৱে দলটোক সেৱাৰ মাধ্যম হিচাপে ল'ব লাগিব আৰু আমি সেৱাৰ মাধ্যম হিচাপে লৈয়েই যোৱা দিনবিলাকত আগবাঢ়িছোঁ আৰু ভৱিষ্যতৰ দিনত আগবাঢ়িব লাগিব। আমি সকলোকে অনুৰোধ কৰোঁ যে আপোনালোকে যেতিয়া নিজ নিজ এলেকালৈ ঘূৰি যাব আজিৰ এই প্ৰতিষ্ঠা দিৱসৰ পৰা, আৰু ঘূৰি যাওঁতে এটা বিশেষ বাৰ্তা আপোনালোকে মনত লৈ যোৱাটো মই বিচাৰিছোঁ। সেয়া হ'ল দলৰ সাংগঠনিক শক্তি বৃদ্ধিৰ সংকল্প। দলত অন্তৰ্ভুক্ত কৰিব ২০ লাখ যুৱকক। নতুন প্ৰজন্মৰ সদস্যক অন্তৰ্ভুক্ত কৰাৰ পৰিকল্পনাৰে শীঘ্ৰে অনুষ্ঠিত কৰিব স্বাগত সতীৰ্থ সন্মিলনৰ কাৰ্যসূচীত ঘোষণা সভাপতিগৰাকীৰ। যে আজিৰ নতুন প্ৰজন্ম যথেষ্ট বুদ্ধিদীপ্ত, আৱেগিক ভাষণ বা আৱেগিক কথা বতৰাত এই নতুন প্ৰজন্মৰ যুৱক যুৱতীসকল অতিবাহী যোৱা যুৱক যুৱতী নহয়। এই উপলক্ষে আমি আলোচনা কৰিছোঁ সতীৰ্থ কেশৱ মহন্ত ডাঙৰীয়াৰ লগত, যে এই উপলক্ষে আৰু বাকী সতীৰ্থসকলৰ লগত আমি এক আজিয়ে অভিযান ঘোষণা কৰোঁ। সেই অভিযান হ'ব স্বাগত সতীৰ্থ অভিযান। ৰাজনীতিৰ উত্থান পতনৰ কথা ব্যাখ্যা কৰি অতুল বৰাৰ দলীয় কৰ্মীলৈ সতৰ্কবাণী। কংগ্ৰেছৰ শোচনীয় অৱস্থাৰ পৰা শিক্ষা লোৱা উচিত। কংগ্ৰেছ এবাৰ অসমৰ মাটিৰ পৰা উৎখাত হ'ব, কংগ্ৰেছ উৎখাত হ'ব তাত কোনো সন্দেহ নাই। গতিকে সমষ্টিৰ যিকেইটা শাসকীয় দলৰ হাতত নাই সেইকেইটা আনিবৰ কাৰণে এইবাৰ চেষ্টা অব্যাহত থাকিব। অসমৰ ৰাজনীতিত অগপৰ বাহিৰে আন আন আঞ্চলিক ৰাজনৈতিক দলৰ ভৱিষ্যত অন্ধকাৰ বুলিও মন্তব্য অতুল বৰাৰ। হকীকতা কৰি কৈছিলোঁ যে তিনিজন মানুহে আৰু এখন বেনাৰ লৈতো আমাৰ শাখা কমিটিও গঠন নহয়, গতিকে ভূঞা প্লাছ থ্ৰী ডি আই ভাল বুলি কৈছিলোঁ। তাৰপিছত প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত ভাষণ আগবঢ়াই কাৰ্যকৰী সভাপতি কেশৱ মহন্তয়ো দলৰ ভেটি সুদৃঢ় কৰাৰ কথা ব্যক্ত কৰি মহন্তৰ ভাষ্য। ক্ষমতাৰ পৰা আঁতৰি আহি হলেও অসম গণ পৰিষদ দলে এই সহস্ৰজনৰ ত্যাগত কেতিয়াও আপোচ কৰা নাই। অসম গণ পৰিষদ এই আঞ্চলিক দলটিৰ এইটো এটা প্ৰধান চৰিত্ৰ আৰু কেতিয়াও আপোচ কৰা নাই। গতিকে অসম গণ পৰিষদ আঞ্চলিক দল অসমৰ জাতি ধৰ্ম ভাষা নিৰ্বিশেষে সকলোৰে বাবে এটা আঞ্চলিক ৰাজনৈতিক দল। বৰপেটা জিলাৰ ক্ৰীড়াসন্থাৰ খেলপথাৰত এদিনীয়াকৈ অনুষ্ঠিত হয় অসম গণ পৰিষদৰ প্ৰতিষ্ঠা দিৱস। প্ৰায় ৫,০০০ দলীয় কৰ্মীৰ উপস্থিতিত অনুষ্ঠিত হয় এই কাৰ্যসূচী। সভাপতি অতুল বৰাই পতাকা উত্তোলনেৰে আৰম্ভ কৰা কাৰ্যসূচীত শ্বহীদ তৰ্পণ, শ্বহীদৰ পৰিয়ালক জ্ঞাপন কৰে সম্বৰ্ধনা। শুকুৰবাৰৰ কাৰ্যসূচীত উপস্থিত থাকে ৰাজ্যসভাৰ সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য, বিধায়ক ফণীভূষণ চৌধুৰীকে আদি কৰি বহু জ্যেষ্ঠ নেতা কৰ্মী। বৰপেটাত অগপয় প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী কেন্দ্ৰীয়ভাৱে আয়োজন কৰাৰ বাদেও জিলা আৰু বিধান পৰিষদসমূহেও উদযাপন কৰে প্ৰতিষ্ঠা দিৱসৰ। উল্লেখযোগ্য যে ১৯৮৫ চনৰ ১৪ অক্টোবৰত গোলাঘাটত জন্ম হৈছিল আঞ্চলিক ৰাজনৈতিক দলটোৰ। অসম গণ পৰিষদ জিন্দাবাদ।